নমস্কাৰ সকলোকে, মই দীপক কুমাৰে ডিকে দীপক কুমাৰ ইউটিউব চেনেল স্বাগতম জানাইছোঁ। সকলোৱে আন্তৰিক শুভকামনা জনাইছোঁ ভোগালী বিহুৰ উলগ জনালোঁ। তো আজি আপোনালোকলৈ লৈ আহিছোঁ এটা আটক ধুনীয়া নাগাৰানামৰ অনুষ্ঠান লৈ আহিছোঁ, মানে লৈ আহিম। এতিয়া মই ক'ত যাম, আমাৰ ৰাইজৰ যিটো মেজিৰ ওচৰলৈ যাম। আপোনালোকে প্ৰত্যক্ষ কৰিছে, এতিয়া আঠ বাজিছে। ইতিমধ্যে ৰাইজৰ মানুহবিলাক সোনকালে গৈছে, মোৰ উঠাত অলপ দেৰি হ'ল, যাৰ কাৰণে অলপমান মানে কি ক'ম আৰু, আঠটা বাজিলে। তো এতিয়া মই ৰাইজৰ নামঘৰলৈ যাম। তো নামঘৰত গৈ কিছু আমাৰ মেজিৰ কিছু নিয়ম নীতি থাকে, তাত যাম। আৰু তাৰপিছতে মই এই আপোনালোকে গম পাই নাগাৰানামৰ দলেতিয়ে আৰম্ভ কৰিছোঁ, মই নিজে নাম গাম বুলি আপোনালোকৰ মাজলৈ আহিম বুলি চেষ্টা কৰি আছোঁ। তাত কিছু নাগাৰানামৰ পৰিৱেশন কৰিম। অতি ইতিমধ্যে আপোনালোকৰ মাজলৈ সম্প্ৰচাৰ কৰিব পৰা হোৱা নাই, যাৰ বাবে মই আপোনালোকৰ ওচৰত মানে কি ক'ম আৰু, সেই ভিডিঅ'টো আপলোড কৰিব নোৱাৰিম নামৰ অনুষ্ঠানখিনি। তাৰপিছতে দিনটো কি কৰোঁ সমস্ত দেখুৱাই দৃশ্য দেখুৱাই লৈ যাম। সদশেষত গধূলি কি হ'ব এইবিলাকো মই লৈ আহিছোঁ। তো একাধিক্ৰমে আপোনালোকে ভিডিঅ'টো চাই যাওক। দৰ্শকসকল, তো আমাৰ গাঁৱত বিশেষকৈ নামনি অঞ্চলত এনেকৈ মাঘ বিহুৰ দিনাৰ ৰাতিপুৱাই, অৰ্থাৎ মকৰ সংক্ৰান্তিৰ দিনা ৰাতিপুৱাই এনেকৈ আমাৰ বয়োজ্যেষ্ঠ জ্যেষ্ঠ বা যুৱকসকল আহি এনেদৰে ৰাতিপুৱাই আহি এটি মেজি জ্বলায়, যিটো খেৰেৰে নৰাৰে বনাওঁ আৰু এইটো গধূলি জ্বলায়। আপোনালোকে কমেণ্ট বক্সত অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব। বন্ধুসকল, মেজি পুবলৈ গ'লোঁ, নাগাৰানাম পৰিৱেশন কৰিলোঁ, এতিয়া আহিছোঁ খেলপথাৰলৈ। তো সুন্দৰ অনুষ্ঠান এটি লৈ আহিছোঁ, আপোনালোকে চাই থাকিব। এয়া খেল আৰম্ভ হৈছে আৰু অলপ সময় খেল উপভোগ কৰি আপোনালোকক লৈ আহিম নাগাৰানামৰ অনুষ্ঠান চাই থাকিব। Thank you.
জন্য। Yeah.
বন্ধুসকল, নাগাৰানাম উপভোগ কৰি কৰি সন্ধিয়া নামি আহিল আৰু আমি ডেকাসকলে মিলি সেই ৰাতিপুৱা দেখুওৱা মেজিটো জ্বলাবলৈ আহিছোঁ। চাই থাকক কি সুন্দৰকৈ জ্বলিব। আমাৰ উদ্দেশ্য আমাৰ মাজৰ পৰা অপশক্তিবিলাক নাশ হওক, আমাৰ মাজৰ পৰা যিবিলাক মনৰ বেয়া ভাৱ আছে সেইবিলাকে অগ্নিত নিপাত যাওক, সুখ সমৃদ্ধি গঢ়ি উঠক, সুখ সমৃদ্ধি আনক, সেই সমস্ত বিষয় কামনা কৰি আপোনালোকেও আপোনালোকৰ জনাবলৈ নাপাহৰিব। তো আজিলৈ এৰিছোঁ। জয় আই অসম। Oh, my God.